নমস্কাৰ বন্ধুসকল, আজি আন এটা মেডিকেল ভিডিঅ' লৈ আপোনালোকৰ মাজত আগবাঢ়িছো। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম যে এজন ব্যক্তিৰ হিকুটি কিয় আহে আৰু এনেকুৱা হলে এজন ব্যক্তিয়ে কি কৰিব লাগিব। নৰ্মেলি হিকাপছ বা হিকুটিৰ বিভিন্ন কাৰণ থাকে আৰু ইয়াৰ উৎপত্তিৰ কাৰণ হৈছে যে আমাৰ যিটো ডায়েফ্ৰাম থাকে, অৰ্থাৎ আমাৰ বুকু আৰু পেটৰ মাজত এক টুকুৰা মাংস থাকে যাক আমি ডায়েফ্ৰাম বুলি কওঁ। এই ডায়েফ্ৰামে আমাৰ বুকুত থকা অংগবিলাক আৰু পেটত থকা অংগবিলাকক সেপাৰেট কৰি ৰাখে আৰু এই ডায়েফ্ৰামটো কেতিয়াবা সাডেনলি কন্ট্ৰেক্ট কৰে। এই কন্ট্ৰেকশনৰ ফলত আমাৰ লাঙত থকা যিটো হাৱা আছে এই হাৱাটো হঠাৎ ওপৰলৈকে আহে আৰু ইয়াৰ ফলতে আমাৰ হিকুটি হয়। এতিয়া এই ডায়েফ্ৰাম যিটো কন্ট্ৰেকশন হয় বা হঠাৎ এইটো কোচ খাই যায়, ইয়াক বিভিন্ন কাৰণত হোৱা দেখা যায়। আমাৰ দেখা যায় যে এই ডায়েফ্ৰাম নামৰ মাংসত আমাৰ পেটৰ ওপৰৰ অংশ লাগি থাকে, লিভাৰৰ ওপৰৰ অংশ লাগি থাকে, লাঙৰ তলৰ অংশ লাগি থাকে বা হাৰ্টৰ তলৰ অংশ লাগি থাকে। সো এই গোটেইকেইটা অংগত যদি কৰবাত প্ৰব্লেম থাকে তাতে হিকাপছ হোৱা দেখা যায়। কিছুমান ব্যক্তিৰ দেখা যায় যে লাঙৰ তলফালে নিউমোনিয়া হৈ থাকে বা হাৰ্টৰ তলৰ অংশখিনিত কেতিয়াবা ইনফ্লেমেশ্যন হয় বা লিভাৰৰ ওপৰ অংশখিনিত কেতিয়াবা ইনফ্লেমেশ্যন হয় আৰু ইয়াৰ ফলত আমাৰ ডায়েফ্ৰাম ইৰিটেট হয়। ইৰিটেট হোৱাৰ ফলত ই সাডেনলি কন্ট্ৰেক্ট কৰে আৰু হিকাপছ হয়। কিন্তু 90% ব্যক্তিৰ হিকাপছ হয় আমাৰ পেটৰ প্ৰব্লেমৰ বাবে। আমাৰ দেখা যায় যে পেটৰ অংশটো আমাৰ ডায়েফ্ৰামৰ ওপৰৰ অংশত লাগি থাকে। সো এই যেতিয়া পেটৰ ওপৰৰ অংশত এচিডিটিৰ কাৰণে প্ৰব্লেম হয় বা এচিডটো কেতিয়াবা পেটৰ পৰা খাদ্য নলীলৈকে উঠি আহে, তেতিয়া দেখা যায় যে এই ডায়েফ্ৰাম ইৰিটেট হয় আৰু হিকাপছ হয় আৰু এই হিকুটি মানুহৰ বহুত দেৰিলৈকে থাকিব পাৰে। সো বেসিক্যালি আমি যদি কারণ বলি ভাবো হিকুটির এইবিলাকেই প্রধান কারণ হয়। কিন্তু আমি যদি হিকাপছ বা হিকুটির প্যাথোফিজিওলজি বুঝো, দেখা যায় যে কিছুমান ব্যক্তিয়ে যদি বহুত দেৰি হাঁহি থাকে, বেছি কথা পাতে, তেওঁলোকে যদি খাদ্য খানা খুব সঘনাই বা ঘনকৈ খায় বা জোৰত খায় বা এজন ব্যক্তি যদি ষ্ট্ৰেছড আউট হৈ থাকে তেতিয়াও তেওঁলোকৰ হিকুটি অহা দেখা যায়। সো আমি এই বস্তুটোৰ কাৰণটো যদি ইভালুৱেট কৰো তেতিয়াহ'লে দেখা যায় যে আমাৰ দেহত বা আমাৰ ব্লাডত যদি কাৰ্বন ডাই অক্সাইড লেভেল কমি যায় তেতিয়াহ'লে দেখা যায় যে আমাৰ তেজত থকা যিটো অক্সিজেন, এই অক্সিজেনটো আমাৰ মাংসবিলাকত সোমাব নোৱাৰে। এই অক্সিজেনটো ব্লাডৰ পৰা ডিছচিয়েট হৈ আমাৰ যিবিলাক অংগ থাকে এই অংগলৈকে যাব নোৱাৰা হয়। সেয়েহে হিকুটিৰ এটা প্ৰধান কাৰণ হৈছে যে আমাৰ দেহত বা ব্লাডত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ কমি যোৱা। আৰু যদি আমাৰ তেজত এক্সেসিভ অক্সিজেন সোমায় তেতিয়াহ'লে দেখা যায় যে এই কাৰ্বন ডাই অক্সাইড কমাৰ ফলত অক্সিজেনটো আমাৰ অংগবিলাকলৈকে যাব নোৱাৰে আৰু সেইবাবে এই অংগবিলাকৰ ভিতৰত ডায়েফ্ৰামটোও পৰে আৰু এই ডায়েফ্ৰামটোই কম অক্সিজেন পোৱাৰ বাবে সি সাডেনলি কন্ট্ৰেক্ট কৰে। সেয়েহে এজন ব্যক্তিয়ে যদি বেছি হাঁহি দিয়ে তেতিয়াহ'লেও বেছি অক্সিজেন সোমায়। এজন ব্যক্তিয়ে যদি বহুত জোৰত খানাটো খায় বা বেছি কথা কয় তেতিয়াও অক্সিজেন বেছিকে সোমায়। আৰু ষ্ট্ৰেছড আউট হ'লে বা ষ্ট্ৰেছত দেখা যায় যে এজন ব্যক্তিয়ে ঘনকৈ উশাহ লয়, যাৰ ফলত আমাৰ তেজত কাৰ্বন ডাই অক্সাইড কমি অক্সিজেন বাঢ়ি যায় আৰু ইয়াকে আমি মেটাবলিক এলকালোচিছ বুলি কওঁ, যাৰ ফলত অংগবিলাকে অলপ সময়ৰ কাৰণে অক্সিজেন কম পায় আৰু ডায়েফ্ৰামে অক্সিজেন কম পোৱাৰ ফলত ই সাডেনলি কন্ট্ৰেক্ট কৰে আৰু ব্যক্তিজনৰ হিকুটি আহে। সেয়েহে কাৰণৰ ভিতৰত এইটো এটা ডাঙৰ কাৰণ হয়। আৰু দেখা যায় যে অন্যান্য যিবিলাক কাৰণ আছে, যেনে যদি নিউমোনিয়া হৈ আছে, যেনে লাঙৰ তলত নিউমোনিয়া বা হাৰ্টৰ তলত ইনফ্লেমেশ্যন বা লিভাৰৰ ওপৰৰ অংশখিনিত যদি ইনফ্লেমেশ্যন হয়, এইবিলাক কাৰণতো হয় বা খুব কমৰে এনেকুৱা কাৰণত হিকুটি আহে আৰু ইয়াৰ নিৰ্দিষ্ট চিকিৎসা কৰিলে ব্যক্তিজনৰ হিকুটিটো ঠিক হৈ যায়। তাৰ লগতে আনো এটা ডাঙৰ কাৰণ হৈছে যে কেতিয়াবা আমাৰ পেটত বা বুকুত একো প্ৰব্লেম নাথাকে, ব্লাডত অক্সিজেন লেভেলো নৰ্মেল থাকে, কাৰ্বন ডাই অক্সাইড লেভেলো নৰ্মেল থাকে, তথাপিও দেখা যায় যে বহুত দিনলৈকে ব্যক্তি এজনৰ হিকুটি আহি থাকে। এই হিকুটিটো ঘনকৈ আহে, কেতিয়াবা ইভেন এদিন দুদিন একেৰাহে হিকুটি আহি থকা দেখা যায়। এইটো কেতিয়াবা কাৰণটো আমাৰ মগজুত থাকে।
আমাৰ জেনেৰেলি দেখা যায় যে আমি সকলোৱে শুনিছো মিৰ্গী বেমাৰৰ নাম এজন ব্যক্তি যেতিয়া সিজাৰ হয় মিৰ্গী হয় দেখা যায় যে গোটেই দেহাটো কপনি হয় কিন্তু কেতিয়াবা আমাৰ ফকেল সিজাৰ্ছ হোৱা দেখা যায় অৰ্থাৎ মানুহজন ঠিকে থাকে মানুহজনৰ হুছ ঠিকে থাকে মানুহজন কপনি নহয় কিন্তু কিছুমান নিৰ্দিষ্ট অংশৰ এক্সেসিভলি কন্ট্ৰাক্ট কৰে কপনি হয় আৰু এই সিগনেল এবনৰ্মেল কিছুমান ব্ৰেইনৰ সিগনেল অৰিজিনেট হোৱাৰ ফলত বিভিন্ন অংগত কেতিয়াবা মিৰ্গী বেমাৰ হ'ব পাৰে ইয়াৰ ভিতৰত ডায়াফ্ৰামো এটা ডায়াফ্ৰামত কেতিয়াবা যদি মিৰ্গী বেমাৰ হয় ব্ৰেইনত কিছুমান এবনৰ্মেল সিগনেল যদি ডায়াফ্ৰামলৈকে আহে ডায়াফ্ৰামটো এবনৰ্মেলি কন্ট্ৰাক্ট কৰি থাকে আৰু এইটো কেতিয়াবা বহুত দেৰিলৈকে থকা দেখা যায় হেহে সিজাৰ ডিসঅৰ্ডাৰ অৰ্থাৎ মিৰ্গী বেমাৰো এটা হিকাপছৰ ডাঙৰ কাৰণ হয় যদি এজন ব্যক্তিৰ হিকাপছ আহিয়ে থাকে তেওঁলোকৰ যদি অন্যান্য ডায়াগনোসিস বিলাক ৰুল আউট কৰা হয় তেনেহলে এজন ব্যক্তিৰ এই ডায়াগনোসিসটো ভাবিব লগা হয় যে কেতিয়াবা তেওঁলোকৰ মূৰৰ ভিতৰত বা ব্ৰেইনৰ ভিতৰত প্ৰবলেম থাকিব পাৰে বা সিজাৰ হৈ থাকিব পাৰে ইয়াৰ বাবে তেওঁলোকে ইইজি কৰিব লাগে ইইজি কৰিলে গম পায় যে ব্ৰেইনত কিবা এবনৰ্মেল সিগনেল হৈ আছে নেকি তো ইয়াৰ যদি ট্ৰিটমেন্ট কৰা যায় তেনেহলে এইটো ঠিক হৈ যায় হেহে আমি যেহেতু গম পালো যে 90% কেসেসতে মানুহ এজনৰ এসিডিটিৰ কাৰণে বা এসিড ৰিফ্লাক্স হোৱাৰ কাৰণে অৰ্থাৎ পেটৰ পৰা যদি এসিডটো খাদ্যনলীলৈকে উঠি আহে তেতিয়া দেখা যায় যে যেহেতু খাদ্যনলী আৰু পেটটো ডায়াফ্ৰামৰ লগত লাগি থাকে ইয়াৰ কাৰণত কেতিয়াবা ডায়াফ্ৰাম ইৰিটেশন হৈ ডায়াফ্ৰাম কন্ট্ৰাক্ট কৰিব পাৰে হেহে নৰ্মেল এসিডিটিৰ যদি আমি ট্ৰিটমেন্ট বা নৰ্মেল আমি যদি এসিড কমোৱা দৰব দিও তেতিয়া হলে এই প্ৰবলেমটো ঠিক হৈ যায় তাৰ লগতে আমি যে কথা পাতিলো যে এজন ব্যক্তিৰ যদি দেহত কাৰ্বন ডাই অক্সাইড কমি যায় আৰু অক্সিজেন বাঢ়ি যায় তেতিয়াও হিকুটি হয় ইয়াৰ বাবে কিছুমান সিম্পল টেকনিক থাকে যাৰ দ্বাৰা এজন ব্যক্তিয়ে খুব সোনকালে হিকুটিটো নোহোৱা কৰিব পাৰে তাৰ ভিতৰত এক নম্বৰ হৈছে তেওঁলোকে উশাহটো স্লোলি লোৱা অৰ্থাৎ তেওঁলোকে 5 সেকেন্ড উশাহ লব লাগে আৰু 5 সেকেন্ডত উশাহ এৰি দিব লাগে উশাহটো যদি তেওঁলোকে স্লো কৰি দিয়ে তেতিয়া দেখা যায় যে দেহত কাৰ্বন ডাই অক্সাইড লেভেল আকৌ নৰ্মেল অৱস্থালৈকে আহে আৰু মেটাবলিক এলকালোসিস যেটো হয় এটো কমি যায় তাৰ লগতে তেওঁলোকে এটা বেগ লব পাৰে পেপাৰ বেগ এখনত লৈ তেওঁলোকে তাৰ ভিতৰত উশাহ লৈ থাকিব পাৰে ইয়াৰ ফলতো দেখা যায় যে পেপাৰ বেগত যেটো জমা হোৱা কাৰ্বন ডাই অক্সাইড এইটো দেহৰ ভিতৰত সোমাই এলকালোসিসটো নোহোৱা কৰে তাৰ লগতে তেওঁলোকে অলপ সময়ৰ কাৰণে উশাহটো বন্ধ কৰি ৰাখিব পাৰে ইয়াৰ ফলতো দেখা যায় যে দেহত জমা হোৱা কাৰ্বন ডাই অক্সাইড ব্লাডত বাঢ়ি যায় আৰু তেতিয়া ব্যক্তিজনৰ হিকুটিটো কমি যায় সো এই ভিডিওটোত আমি গম পালো যে হিকুটিৰ বা হিকাপছৰ কাৰণসমূহ কি হয় বেসিক্যালি গম পালো যে 90% কেসেসতে আমাৰ পেটৰ ৰিলেটেড প্ৰবলেম বা এসিডিটিৰ কাৰণে হিকাপছ হোৱা দেখা যায় কিছুমান ব্যক্তিৰ বিভিন্ন কাৰণত যদি ব্লাডত কাৰ্বন ডাই অক্সাইড কমি অক্সিজেন বাঢ়ি যায় বা মেটাবলিক এলকালোসিস হয় তেতিয়াও তেওঁলোকৰ হিকাপছ হয় আৰু লগতে কিছুমান অন্যান্য সিৰিয়াস প্ৰবলেমতো হিকাপছ হোৱা দেখা যায় হেহে যদি প্ৰথমবাৰৰ বাবে অলপ সময়ৰ কাৰণে হিকাপছ হৈছে খুব ভয় কৰিব নালাগে কিন্তু এজন ব্যক্তিৰ যদি বহুত দেৰি হিকাপছ হৈ আছে আনইন্টাৰাপ্টেড হিকাপছ হৈ আছে তেতিয়া হলে অবভিয়াসলি তেওঁলোকে ডায়াগনোসিস উলাব লাগিব বিভিন্ন টেষ্ট কৰা যায় বিভিন্ন ধৰণৰ চিকিৎসা আছে এই যিবিলাক ডায়াগনোসিস উলাই তাৰ চিকিৎসা কৰিলে হিকাপছ ভাল হৈ যায় আশা কৰো এই ভিডিওটো আপোনালোকে লাইক কৰিব শেয়াৰ কৰিব আৰু প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ